অসমৰ জাতিৰ বাবে এটা অমূল্য আজি মই তেখেতৰ বাসভৱনলৈ তেখেতৰ প্ৰতি অসমবাসী ৰাইজৰ হৈ শ্ৰদ্ধাঞ্জলি আগবঢ়ালোঁ। নিপনদাৰ লগত আপোনালোকে জানে যে সৰুতে মই ককা দেউতা নাতি নাতিত অভিনয় কৰিছিলোঁ আৰু সেই সময়ত মই নিপনদাৰ লগত প্ৰায় এমাহ একেলগে আছিলোঁ। নগাঁৱত আমি আছিলোঁ, কামৰূপত শ্বুটিং হৈছিলোঁ। গতিকে তেখেতৰ লগত মই এটা খুব ক'ব গ'লে শৈশৱৰ পৰাই এটা অত্যন্ত মধুৰ সম্পৰ্ক আছিলে। মৃত্যুৰ আগতেও তেওঁ মোৰ এদিন মোৰ তালৈকে আহিছিলে, কিছুমান কথা আলোচনা কৰিছিলোঁ আৰু মই ভাবোঁ যে অসমৰ ৰাইজে এগৰাকী ভাৰ্চাটাইল এক্টৰ হেৰুৱালে, বিশেষকৈ যিধৰণে নিপন গোস্বামী, বিজু ফুকন, আমাৰ জেনেৰেশ্যনটোৱে জানিছিল আৰু তেওঁলোকৰ ইমান প্ৰতিভা আছিল, হয়তো সেই সময়ত ভাল সুযোগ সুবিধা পালে তেখেতসকলে অসমৰ পৰিধি ভাঙি গৈ আৰু হয়তো বহুত ওপৰত থাকিলহেঁতেন। কিন্তু আমাৰ সেই সময়ত তেনেকুৱা সুবিধা নাছিলে, জাতিৰ এটা ডাঙৰ ক্ষতি হ'ল।